নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ কাৰণে এটা বহুতো ভাল খবৰ লৈ আহিছোঁ আজি ইয়াতে স্ক্ৰীণত এটা আপোনালোকে নম্বৰ দেখিব পাইছে এটা বহুতো ডাঙৰ নম্বৰ ইয়াতে এইটো দেখিব পাইছে ছিক্সটি টু থাউজেণ্ড হয় ছিক্সটি টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ফ'ৰ্টিটা প'ষ্ট ওলাইছে তাকো আমাৰ অসমত উজনি অসম নামনি অসম সকলোতে অসমত এক বৃহৎ নিযুক্তি ইয়াতে দেখিব পাইছে এইটো ওলাইছে নেৰিটছ আছাম ৰিকুৱাৰমেণ্ট টু থাউজেণ্ড টুৱেণ্টিৰ সাধাৰণ তথ্য তাৰ ফালৰ পৰা ওলাইছে এইটো ইয়াতে দেখিব পাইছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিভা অনুসন্ধান প্ৰতিষ্ঠান নেৰিটছে অসমৰ বিভিন্ন ঠাইত ছিক্সটি টু থাউজেণ্ড চাৰিশ চল্লিছটা ছিক্সটি বিয়া বাষষ্ঠি হাজাৰ চাৰিশ চল্লিছটা শিক্ষা কেন্দ্ৰ পৰ্যবেক্ষক পদৰ এক বৃহৎ নিয়োগৰ ঘোষণা কৰিছে এই নিয়োগ অসম চৰকাৰৰ শিক্ষা বিভাগৰ প্ৰাথমিক আৰু মাধ্যমিক পৰীক্ষা শিক্ষণ অধীনত কৰা হৈছে নেৰিত তেইছ বছৰ ধৰি শিক্ষাৰ ক্ষেত্ৰত সক্ৰিয়ভাৱে কাম কৰি আহিছে প্ৰাথমিক মাধ্যমিক উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক স্তৰৰ ছাত্ৰ ছাত্ৰীসকলে বাবে বৃত্তি পৰীক্ষা আয়োজন কৰি আহিছে অৰ্থাৎ নেৰিত অলৰেডি বহুতখিনি আমাৰ কাৰণে কাম কৰি আহিছেই তাৰে কিছুমান ইয়াতে কথা কোৱা হৈছে তাৰপিছত এতিয়া তেওঁলোকে আমাৰ কাৰণে প্ৰায় ছিক্সটি টু থাউজেণ্ডটা চাকৰি লৈ আহিছে তাকে আজি আলোচনা কৰোঁ আহক কেনেধৰণে কি কি কৰিব লাগিব ইয়াতে কিছুমান মুখ্য তথ্য দিয়া হৈছে এই প্ৰতিষ্ঠানটোৰ ইয়াতে নাম দিয়া হৈছে উত্তৰ পূৰ্বাঞ্চল প্ৰতিভা অনুসন্ধান প্ৰতিষ্ঠান বুলি কোৱা হয় ইয়াক আৰু চাকৰি প্ৰকাৰটো হৈছে ব বেচৰকাৰী অৰ্থাৎ এইটো এটা গভৰ্ণমেণ্ট চাকৰি নহয় যিহেতু এটা প্ৰতিষ্ঠানে ইয়াতে কৰিছে এইটো প্ৰাইভেট চাকৰি হয় তাতে পদৰ নাম দিয়া আছে শিক্ষা কেন্দ্ৰ পৰ্যবেক্ষক মুঠ পদ ইয়াতে দিয়া আছে ছিক্সটি টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ফ'ৰ্টিটা আৰু কামৰ ঠাইতো দিয়া আছে জিলা ভিত্তিত অৰ্থাৎ বিভিন্ন জিলা ভিত্তিত উপ বিভাগ ভিত্তিত গাঁও পঞ্চায়ত নগৰীয়া এইখিনি গোটেইখিনিত আপোনালোকৰ হ'ব আৰু লগতে আবেদন পদ্ধতিটো অনলাইন অফলাইন দুইটা ধৰণে কৰিব পাৰিব আৰু আবেদনৰ শেষ তাৰিখ অন্তিম তাৰিখ বিছ মে' দুহেজাৰ পঁচিছ অৰ্থাৎ বহুত দিন আছে তাৰ কাৰণে আপোনালোকে কেনেধৰণে এপ্লাই কৰিব লাগিব এইখিনি আজি চাওঁ আহক তাৰপিছত ইয়াতে আহিলে মুঠ পথ বিয়াশী ছৰি বাষষ্ঠি ছিক্সটি টুটা টু থাউজেণ্ডটা তাৰপিছত ইয়াতে জিলা ভিত্তিত বিৱৰণ দিয়া হৈছে উজনি অসমৰ কাৰণে চৈধ্য হেজাৰ পাঁচশ আশীটা নিম্ন অসমৰ কাৰণে সোতৰ হেজাৰ তিনিশ চল্লিছটা আৰু উত্তৰ অসমৰ কাৰণে ন হেজাৰ দুশ বিছটা মধ্যস্থ অসম বা পাহাৰীয়া জিলাৰ কাৰণে বাৰ হেজাৰ ছশ ত্ৰিছটা আৰু বৰাক উপত্যকা কাছাৰ হাইলাকান্দি কৰিমগঞ্জ তেওঁলোকৰ কাৰণে আঠ হেজাৰ ছশ সোতৰটা যোগ্যতাৰ নিৰ্দেশনা শৈক্ষিক যোগ্যতা কি কি যোগ্যতা হ'ব লাগিব আপোনালোকৰ ইয়াতে এইচ এছ এল চি বা এইচ এছ উত্তীৰ্ণ হ'ব লাগিব অৰ্থাৎ মেট্ৰিক পাছৰ পৰা আৰম্ভ কৰি বি এ বি কম বি এছ চি বি এড সকলোখিনি অৰ্থাৎ মানে যাৰ যি কোৱালিফিকেশ্যন আছে তাৰ আধাৰত আপোনালোকক ইয়াতে জেপ দিয়া হ'ব তাৰপিছত আহিলে বয়সৰ সীমা বয়সৰ সীমা প্ৰাৰ্থীৰ বয়স ওঠৰ বছৰৰ পৰা পঞ্চাছ বছৰ হ'ব লাগিব এক জানুৱাৰী দুহেজাৰ চৌবিছ তথ্য অনুসৰি তাৰপিছত ইয়াতে বয়সৰ কিছুমান য'ত দিয়া আছে অৰ্থাৎ এজ ৰিলেকশ্যন এছ চি এছ টিসকলে পাঁচ বছৰ বেছি পাব অ' পি চিসকলে তিনি বছৰ বেছি পাব আৰু ইয়াতে দৰমহা বিৱৰণ দিয়া আছে কেনেধৰণৰ চেলাৰী হ'ব শিক্ষা কেন্দ্ৰ পৰ্যবেক্ষক প্ৰতি মাহে তেৰ হেজাৰ পাঁচশ টকাৰ পৰা ছাব্বিছ হাজাৰ পাঁচশ টকা স্বত্তৱালী প্ৰযোজ্য নহ'লে কমিশ্যন ভিত্তিক হ'ব লিখিত পৰীক্ষাৰ ফিজ পঞ্চাছ টকা হ'ব যেতিয়া মুখামুখি সাক্ষাৎকাৰ হ'ব সেই সময়ত আপুনি পইচাটো জমা দিব লাগিব তাৰপিছত আহিলে কেনেকৈ আবেদন কৰিব এই ৰিকুৱাৰমেণ্টটোৰ বাবে কেনেকৈ আবেদন কৰিব আবেদনৰ প্ৰক্ৰিয়া প্ৰাৰ্থী ভাৰতীয় নাগৰিক হ'ব লাগিব এক নম্বৰতে দুই নম্বৰতে ষ্টেটাত ফৰ্ম বা বায়'ডেটা পূৰণ কৰি পাঁচ টকাৰ ডাক টিকট সংলগ্ন কৰি নিজৰ ঠিকনা লিখা খামৰ সৈতে পঠাব লাগিব তিনি নম্বৰতে আছে আবেদনৰ সময়ত কোনো কাগজ পত্ৰৰ প্ৰয়োজন নাই নিৰ্বাচিত প্ৰাৰ্থীয়ে সাক্ষাৎকাৰৰ সময়ত কাগজ পত্ৰ দাখিল কৰিব লাগিব তাৰপিছত আহিলে আবেদন জমা দিয়াৰ ঠিকনা ইয়াতে এটা এড্ৰেছ দিয়া হৈছে এইটো এড্ৰেছ এইটো পঢ়ি ল'ব এই এড্ৰেছটোত আপোনালোকে অফলাইনযোগে পঠিয়াব পাৰিব ডাক কৰি বা ইয়াতে এটা ইমেইল দিয়া হৈছে ইমেইলটোত আপোনালোকে যিকোনো ধৰণৰ কুৱেশ্যন কৰিব পাৰিব আৰু এটা গুৰুত্বপূৰ্ণ তাৰিখ আবেদনৰ শেষ তাৰিখ বিছ মে' টু থাউজেণ্ড টুৱেণ্টি ফাইভ তাৰপিছত ইয়াতে কিছুমান যোগাযোগ নম্বৰ দিয়া আছে আপোনালোকে এই নম্বৰসমূহত কল কৰিব পাৰে ইয়াতে জিলা ভিত্তিত দিয়া আছে গুৱাহাটী হাইলাকান্দি বাক্সা ধলাই এনেকুৱা ধৰণৰ আৰু এইপিনে তাৰ অপজিটত নাম্বাৰখিনি দিয়া আছে ইয়াতে নিজৰ জিলাখন বিচাৰি আপোনাৰ নিজৰ নাম্বাৰটো ইয়াৰ পৰা লৈ ল'ব পাৰিব এইখিনি মই এনেকৈ দেখাই দিছোঁ আপোনালোকে ভিডিঅ'টো পোষ্ট কৰি নিজৰ জিলাৰ নাম্বাৰটোৰ লগত কণ্টেক্ট কৰিব পাৰিব তাতে ধেমাজি স্পলিংটো অলপ ভুল হৈ আছে গতিকে ইমানেই আছিলে ভিডিঅ'টো যোনে যোনে কিবা বুজি নাপায় তেওঁলোকে মোক কমেণ্ট কৰিব মোক কমেণ্টৰ জৰিয়তে সকলোখিনি বুজাই দিবলৈ চেষ্টা কৰিম ধন্যবাদ